500 বছৰীয়া সংগ্ৰামৰ অন্তত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা। মাথো 18 দিনৰ অপেক্ষা। এই সফলতাৰ গুৰহপীঠৰ আছে সৰ্বাধিক অৱদান। ন্যায়ালয়ৰ ভিতৰে বাহিৰে যে পিঠে চলাই আহিছিল নিৰৱচ্ছিন্ন সংগ্ৰাম, যি সপোনৰ পংখিৰিক গুৰহপীঠে 500 বছৰে সংগ্ৰাম চলাইছে, সেই সপোন সাকাৰ হ'ব 22 জানুৱাৰীত। 500 বছৰীয়া অক্লান্ত সংগ্ৰামৰ পিছত আহিছে সুবৰ্ণ সুযোগ। দেশবাসীক এই সুযোগৰ সোৱাদ দিয়াৰ বাবে অযোধ্যাৰ অনেকেই সাধুবাদ দিছে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক। 2020 চনৰ 25 মাৰ্চৰ পুৱা মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে অস্থায়ীকৈ স্থাপন কৰিছিল শ্ৰীৰামলালাক, আৰু 22 জানুৱাৰীত শ্ৰীৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা ত্ৰেতা যুগত অযোধ্যাৰ পুনৰ উদ্ধাৰৰ সৈতে তুলনা কৰিছে গুৰহপীঠৰ প্ৰতিজন সাধু সন্তই। অযোধ্যাৰ ৰামলালাৰ ৰেশ বিস্তাৰিত হৈ আছে সমগ্ৰ দেশত। ৰাম ভক্তিয়ে প্ৰভাৱিত কৰিছে ভক্তৰ জীৱন। এনে ভক্তৰ বাবে উত্তৰ প্ৰদেশৰ বাৰাণসীত চলি আছে ৰাম বেংক। বাৰাণসী মেহৰুত্ৰা পৰিয়ালৰ একক প্ৰচেষ্টাৰে 93 বছৰ পূৰ্বে স্থাপন কৰিছিল ৰাম বেংক। এই বেংকত জমা আছে 1900 কোটি টকা। এই বেংকত 93 বছৰে শিশু ৰূপত পূজিত হৈ আহিছে ৰামলালা। শিশু ৰামলালাৰ খেলনাৰে ভৰি আছে এই বেংক। ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ পবিত্ৰ ক্ষণত বচা বচা খেলনা লৈ অযোধ্যালৈ ৰাওনা হ'বলৈ সাজু হৈছে বাৰাণসী মেহৰুত্ৰা পৰিয়াল। এইদৰে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ পবিত্ৰ ক্ষণলৈ সাজু হৈছে 500 বছৰে বুকুত শিল বান্ধি সুদিনৰ অপেক্ষাত থকা বহুজন। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সংগ্ৰামৰ অন্তত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা। মাথো 18 দিনৰ অপেক্ষা। এই সফলতাত গুৰহপীঠৰ আছে সৰ্বাধিক অৱদান। ন্যায়ালয়ৰ ভিতৰে বাহিৰে যে পিঠে চলাই আহিছিল নিৰৱচ্ছিন্ন সংগ্ৰাম, যি সপোনৰ পংখিৰিক গুৰহপীঠে 500 বছৰে সংগ্ৰাম চলাইছে, সেই সপোন সাকাৰ হ'ব 22 জানুৱাৰীত। 500 বছৰীয়া অক্লান্ত সংগ্ৰামৰ পিছত আহিছে সুবৰ্ণ সুযোগ। দেশবাসীক এই সুযোগৰ সোৱাদ দিয়াৰ বাবে অযোধ্যাৰ অনেকেই সাধুবাদ দিছে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক। 2020 চনৰ 25 মাৰ্চৰ পুৱা মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে অস্থায়ীকৈ স্থাপন কৰিছিল শ্ৰীৰামলালাক, আৰু 22 জানুৱাৰীত শ্ৰীৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা ত্ৰেতা যুগত অযোধ্যাৰ পুনৰ উদ্ধাৰৰ সৈতে তুলনা কৰিছে গুৰহপীঠৰ প্ৰতিজন সাধু সন্তই। অযোধ্যাৰ ৰামলালাৰ ৰেশ বিস্তাৰিত হৈ আছে সমগ্ৰ দেশত। ৰাম ভক্তিয়ে প্ৰভাৱিত কৰিছে ভক্তৰ জীৱন। এনে ভক্তৰ বাবে উত্তৰ প্ৰদেশৰ বাৰাণসীত চলি আছে ৰাম বেংক। বাৰাণসী মেহৰুত্ৰা পৰিয়ালৰ একক প্ৰচেষ্টাৰে 93 বছৰ পূৰ্বে স্থাপন কৰিছিল ৰাম বেংক। এই বেংকত জমা আছে 1900 কোটি টকা। এই বেংকত 93 বছৰে শিশু ৰূপত পূজিত হৈ আহিছে ৰামলালা। শিশু ৰামলালাৰ খেলনাৰে ভৰি আছে এই বেংক। ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ পবিত্ৰ ক্ষণত বচা বচা খেলনা লৈ অযোধ্যালৈ ৰাওনা হ'বলৈ সাজু হৈছে বাৰাণসী মেহৰুত্ৰা পৰিয়াল। এইদৰে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ পবিত্ৰ ক্ষণলৈ সাজু হৈছে 500 বছৰে বুকুত শিল বান্ধি সুদিনৰ অপেক্ষাত থকা বহুজন। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।